হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে গম পাইছে যোৱাটো আমাৰ ষ্টাৰ্টিঙৰ পৰা এটা ক্লাছ গৈছে। আজি দ্বিতীয়টো ক্লাছ প্ৰিমিয়াৰ প্ৰৰ ওপৰত। আৰু যোৱাটো ক্লাছত আমি শিকিলোঁ যে যোনে যোনে চোৱা নাই তেওঁলোকে চাব পাৰে, কাৰণ তাৰে পিছৰে এইটো ভিডিঅ', কাৰণ সেইটো নাজানিলে এইটোত আপোনালোকে একো গম নাপাব। এতিয়া কথাটো হৈছে যে আমি প্ৰিমিয়াৰ প্ৰত এডিট কৰাৰ আগতে প্ৰিমিয়াৰ প্ৰ ষ্ট্ৰাকচাৰটো জানিব লাগিব। গতিকে মই সেই বস্তুটো প্ৰথমটো ভিডিঅ'ত শিকাই দিছোঁ, এতিয়া দ্বিতীয়টো ভিডিঅ'। এতিয়া কথাটো হৈছে আমি দ্বিতীয়টোতে হঠাতে এডিটিংটো ষ্টাৰ্ট কৰি দিব নোৱাৰোঁ, কাৰণ কি হৈছে প্ৰত্যেকটো বস্তু জনাটো দৰকাৰ। লেআউট এটাত কি থাকে কি নাথাকে সেইখিনি জনাৰ আপোনালোকৰ খুবেই দৰকাৰ বেছি, কাৰণ কেতিয়াবা আপোনালোকে কি হ'ব, এতিয়া এডিটিংটো মই হঠাৎ ষ্টাৰ্ট কৰি পিনে শিকাই দিওঁ এটা ভিডিঅ'তে বা 2 ঘণ্টা 3 ঘণ্টামানৰ ভিডিঅ' এটাত গোটেই ছফ্টৱেৰটো এডিটিং কৰা কিছুমান বস্তু আপোনালোকৰ ৰৈ যাব, যোনবিলাক বেছিক পইণ্টটো আপোনালোকে জানিব লাগে। এতিয়া প্ৰিমিয়াৰ প্ৰটো মোৰ স্ক্ৰীনত অ'পেন হৈ আছে। আজি আমি শিকিম প্ৰজেক্ট উইণ্ডৰ বিষয়ে, যোনটো বস্তুত আমি সদায় ভিডিঅ'বিলাক ষ্টক কৰোঁ, ছিকুৱেঞ্চ বনাওঁ, এডজাষ্টমেণ্ট লেয়াৰ ষ্টক কৰোঁ, চাউণ্ড ইফেক্ট আনো, সেইবিলাক বস্তু এৰেঞ্জ কেনেকৈ কৰিব, তাক লক কেনেকৈ কৰিব, তাক লেভেলত যাই পিনে কালাৰ কেনেকৈ চেঞ্জ কৰিব, সেইবিলাক বস্তু শিকিম। এতিয়া বলক প্ৰিমিয়াৰ প্ৰটো অ'পেন কৰি লওঁ সকলোৱে স্ক্ৰীনত। এতিয়া অ'পেন হৈছে, দেখিব মোৰ 2টা প্ৰজেক্ট অলৰেডি ইয়াতে অ'পেন কৰা আছে। আপোনালোকে গম পাইছিলে কণ্ট্ৰল ছেভ কৰি পেলাই প্ৰজেক্টবিলাক কেনেকৈ ছেভ কৰিব। যদি মই এতিয়া এইটো প্ৰজেক্ট আৰম্ভ কৰি দিওঁ, মানে ষ্টাৰ্ট কৰি দিওঁ, সেইটো আগৰ যোনখিনি এডিট হৈ আছে সেইখিনিতে থাকিব। এতিয়া এইবিলাক বস্তু আপোনালোকে জনাৰ দৰকাৰ নাই। ইয়াতে পুৰণ চিন্তা আহিব, ইয়াতে ক্ল'জ কৰি দিব, দি ইয়াতে ফাইলত গৈ নিউ ইয়াতে মাৰিব, প্ৰজেক্টত যাই ইয়াতে লিখিব ছেকেণ্ড ক্লাছ, আৰু ইয়াতে আমি লোকেশ্যনটো দি দিম। মই ডাউনলোডত থৈ দিছোঁ বাৰু, এইটো কাৰণ মোক প্ৰয়োজন নাই। আপোনালোকক যোনটোত মানে সদায় এটা কাম কৰিব, হাৰ্ড ডিস্কত নথবা SSD প্ৰজেক্টবিলাক ছেভ কৰিব, কাৰণ তেতিয়া আপোনালোকে এডিট কৰোঁতে স্পীড পাব, কাৰণ হাৰ্ড ডিস্কৰ স্পীডটো খুবেই বেছি কম। এতিয়া আপোনালোকে স্কেট ডিস্কটো মই কৈছোঁ কি এইটোৰ প্ৰয়োজন নাই জানিব লগা, এইবিলাক আচলতে ইউজ নকৰে। এতিয়া ইয়াতে জেনেৰেল দেখিছে, ইয়াতে মই ছেকেণ্ড ক্লাছ লিখি লোকেশ্যন দি পেলাই অ'কে কৰি দিছোঁ। তাৰপিছত আপোনালোকৰ এনেকৈ প্ৰিমিয়াৰটো অ'পেন হ'ব। যদি আপোনালোকৰ অ'পেন হৈছেও, লেআউটটো যদি উলট পালট হৈ আছে, কি কৰিব, উইণ্ডোজত যাব, ইয়াতে যে আপোনালোকে আছে ৱৰ্ক স্পেচ, ইয়াতে গৈ ৰিছেট টু ছেভ লাউড কৰিব। তেতিয়া আপোনালোকৰ অজানিতে যদি কেতিয়াবা লেআউটটো টিপাত গণ্ডগোল হৈ গৈছে, তেতিয়া আপোনালোকৰ এইটো বস্তু মানে ঠিক হৈ যাব, তেতিয়া এডিট কৰিব সহায় পাব। এতিয়া এইবিলাক টুলছ আমি আজি এইখিনি বস্তুৰ বিষয়ে শিকিম, টুলছৰ বিষয়ে আমি আজি নিশিকোঁ। এইখিনি আমি সদায় এনেকৈ লেআউটবিলাক জুম আউট জুম ইন কৰিব পাৰোঁ। এতিয়া মই এইখিনি জনাৰ কাৰণে এইটো সদায় জুম কৰি লৈছোঁ, আৰু এইটো আমি জুম কৰি লৈছোঁ। এনেকৈ আপোনালোকে নিজে কৰি চাব, এইখিনি প্ৰেক্টিচ কৰি চাবচোন, প্ৰয়োজন হ'ব এইটো বস্তু। এতিয়া চাব, এইখিনিত বস্তুটো গোটেই খালী আহিছে। এতিয়া মই ইয়াতে যদি এডিটিঙৰ কাৰণে আমাক কি লাগে, ভিডিঅ' লাগে, কি কৰিম, ডাবল ক্লিক কৰিম, নাইবা ৰাইট ক্লিক কৰি পিনে ইম্পৰ্টত যাম, যাই পিনে মই ইয়াতে এটা ফটেজ আনিম বা ইমেজ এখন আনিম। ধৰি লওক এটা মই অভাৰলেৰ এটা ভিডিঅ' এটা আনিছোঁ, ইয়াতে অ'পেন বুলি ক্লিক কৰি দিম, তাৰপিছত ইম্পৰ্ট ফাইল আহি যাব। তাৰপিছত এতিয়া আপোনালোকে দেখা পাব সদায় ভিডিঅ' এটাৰ FPS থাকে, সেইখিনি বস্তু ক'ত দেখিব, ইয়াতে ফ্ৰেম ৰেট দেখিব। এই ফ্ৰেম ৰেট ইয়াতে দেখিব, আপোনালোকে ফ্ৰেম ৰেট আছে, ফ্ৰেম ৰেটৰ তলত সদায় দেখিব পাৰে ইয়াতে 2390/76 FPS ইয়াতে লিখা আছে, মানে ভিডিঅ'টোৰ ফ্ৰেম ৰেট। আৰু ইয়াতে ডিউৰেশ্যন কিমান আছে, মিডিয়া ইন কি নাম হ'ব 29 ছেকেণ্ড, মিডিয়া ডিউৰেশ্যন কিমান 30 ছেকেণ্ড ইয়াতে লেখা আছে গোটেইখিনি। আৰু এনেকৈ আপোনালোকে ইয়াৰ ৰিজলিউশ্যনটো যদি চাব খোজে, ভিডিঅ' ইনফত 1200 আছে 720, মানে হাইটত 720, 1200 আছে ৱাইডত আছে, লেণ্ডস্কেপত এনেকৈ 1200 আছে। এইটো গতিকে HD বুলি ক'ম, ফুল HD বুলি নকওঁ। আৰু ইয়াতে হাৰ্টছ কি নাম আছে অডিঅ'ৰ 44,100 হাৰ্টছ, মানে এইবিলাক বস্তু মই এডিটিঙৰ লগত আপোনালোকক কৈ যাম, বেছিকখিনি মই আজি প্ৰজেক্ট উইণ্ডোৰ কৈ দিছোঁ। এতিয়া আপোনালোকে বিচাৰে ইয়াতে আমাক চাউণ্ড ইফেক্ট লাগিব, ডাবল ক্লিক কৰিম, নাইবা মেনুৱেলি ৰাইট ক্লিক কৰিম, ইম্পৰ্টত যাম, আপোনালোকে এনেকৈ আইটেমবিলাক ড্ৰেগ এণ্ড ড্ৰপ কৰিব। তাৰপিছত এইটো মই ইম্পৰ্ট কৰি দিম, ইয়াতে দেখিব পাৰে এনেকৈ আহিছে। মই বাৰু এখন আৰু ইমেজ এখনো আনিছোঁ, ইমেজ এখন মই লৈ আহিছোঁ, চাব ইমেজ এটা লৈ আহিছোঁ। চাব ইয়াতে সদায় ইমেজৰ কালাৰটো ইয়াতে পিংক আহিব, ইয়াতে এইটো ব্লু আহিব,
আৰু অডিঅ'ত সদায় একো আহিব এতিয়া যদি মই এই অডিঅ'টোত ডাবল ক্লিক কৰি দিওঁ ওপৰত এখন সোর্স উইন্ডো এখন খুলি যাব প্ৰিভিউ মানে এইখনৰ পৰা আমি এনেকে এইবিলাক বস্তু মই শিকাই দিম কিন্তু আপোনালোকে জানি থওক যদি ইয়াতে ডাবল প্লেস কৰে এটো সদায় প্ৰিভিউ উইন্ডো হে গম পাইছে এটোত প্ৰিভিউ এটো মেইন ৰেন্ডাৰিংৰ উইন্ডো নহয় ইয়াতে চাব পাৰে এটো ইমেজ সদায় এটা বস্তু জানিব ইমেজ ভিডিও ফটো এই তিনটা বেলেগ বেলেগ বস্তু ইয়াতে আপোনালোকে চাব পাৰে ওপৰখিনি হৈ গল এতিয়া যদি মই কও আপোনালোকে বহুত ভিডিও ইয়াতে ধৰিলক বহুত ভিডিও আনিলে এতিয়া সেই ভিডিওটো আপোনালোকে বিচাৰি পনা মেনুৱেলি এনে স্ক্ৰলিং কৰি পিনে তেতিয়া কি কৰিব ইয়াতে সেই ভিডিওটোৰ নাম্বাৰটো ইয়াতে এইখিনি সার্চ আইটেম যি আছে সার্চ কৰা ইয়াতে লিখি দিব পাৰে তেতিয়া ভিডিওটো এনেকে বা অডিওটো হক সাউন্ড ইফেক্টটো হয় ইয়াতে আহি যাব কাৰণ আইকনটোৰ কাষত এখন সার্চ বাৰ ইয়াতে এটা কৰা আছে এতিয়া সব তলত আহিব হোৱাৰ পিছত আপোনালোকে চাব পাৰে ইয়াতে আছে লিষ্ট ভিউ যদি মাউসটো ড্ৰেগ কৰি ৰৈ থৈ দিয়ে ইয়াতে দেখাব লিষ্ট ভিউ ইয়াতে চাব পাৰে আপোনালোকে আইকন ভিউ ইয়াতে আছে ফ্ৰীডম ভিউ মানে ইয়াতে মই এইটো আইটেম হৈছে লিষ্ট ভিউ গটিকে ইয়াতে ব্লু হৈছে যদি মই এটো আইকন ভিউ কৰি দিও এটো ডাঙৰকে আহিব দেখিছে এটো ব্লু হৈ গল মানে এটো এক্টিভ হৈ গৈছে ফ্ৰীডম ভিউত কৰি দিলে এইটো এনেকে ডাঙৰকে আহি যাব মানে লগ হৈ নাথাকে বস্তুবিলাক মই আসলে এনেকে থও আপোনালোকে এনেকে উঠাব পাৰে তেতিয়া বস্তুখিনি বিচাৰি পোৱাত সহায় হয় আৰু ইয়াতে যে এডাল জুম ইন কৰা জুম আউট কৰা এডাল স্পেকট্ৰাম এডাল দেখিছে এইটো দি আমি সদায় কিমান থাম্বনেলটো জুম লাগে সেইখিনি বস্তু কৰিব পাৰো আৰু ইয়াতে বহুতখিনি বস্তু আছে এইখিনি বস্তু আপোনালোকে এডিটিংৰ লগত জানি যাব বস্তুখিনি ইয়াতে যদি আপোনালোকে সিকোয়েন্স বনাব খুজে ইয়াতে দেখাই পাব আৰু এটা বস্তু আছে ইয়াতে বিন আছে নিউ বিন সিকোয়েন্সৰ আগতে নিউ বিনটো কৈ দাও সদায় আমি অডিও ভিডিও হক এইবিলাক বস্তু এনেকে জদে মদে এডিট কৰিলে থলে নহব কাৰণ আমি যেতিয়া ডাঙৰ এটা প্ৰজেক্ট এটা এডিট কৰিব যাম তেতিয়া সাউন্ড ইফেক্ট কত অডিও কত ভিডিও ফুটেজ কত ফটো কত ষ্টক ইমেজ কত এইবিলাক বিচাৰি হাবাধুৰি খাম তেতিয়া আমাৰ কনফিউজন হ'ব বাৰে বাৰে তেতিয়া বিচাৰি থাকিব লাগিব গতিকে আমি ইয়াতে যে বিন আছে এই ফাইল কিছুমান খুলিব পাৰো ইয়াতে এবাৰ যদি ক্লিক কৰি দিও এটা ফাইল আহিব মই ইয়াতে লিখি দিম ইমেজ তাৰপিছত আৰু এবাৰ ক্লিক কৰি দিম সাউন্ড ইফেক্ট তাৰপিছত ইয়াতে আৰু এবাৰ লিখি দিও ভিডিও এনেকে ক্লিক কৰি আমাৰ লাগক যিমানটা ফোল্ডাৰ লাগে লিখিব পাৰিব আৰু এটো বস্তু অভ্যাসটো আপোনালোকে প্ৰথমৰ পৰাই ৰাখিব এতিয়া মই ইমেজৰ জাগাত ইমেজখন এনেকে ড্ৰেগ এণ্ড ড্ৰপ কৰিম সাউন্ড ইফেক্টটো মই সাউন্ড ইফেক্টৰ জাগাত থম ভিডিওটো মই ভিডিওৰ জাগাত থম গম পাইছে ভিডিওটো মই ভিডিওৰ জাগাত থম এতিয়া তিনটা ফোল্ডাৰ আমাৰ হৈ গল এতিয়া যদি মই এটো ওপেন কৰি দিও ইয়াতে ইমেজ পাম যদি ব্যাক যাব খুজো আমি তেতিয়া কি কৰিম প্ৰজেক্ট সেকেন্ড ক্লাস যে আছে মানে সেকেন্ড ক্লাস বুলি লিখিছিলো ন ইয়াতে নামটো লেখাইব প্ৰজেক্ট মেনুত যাম ডাবল ক্লিক দিন সাউন্ড ইফেক্টত যাম তাৰপিছত ভিডিওত যাম এনেকে আমি এই বস্তুকেটা এৰেঞ্জ হ'ব আপোনালোকে যিমানে ইমেজ বা সাউন্ড ইফেক্ট এনেকে ড্ৰেগ এণ্ড ড্ৰপ কৰিব ইয়াতে লগে লগ এৰেঞ্জ কৰি যাব যিমানখিনি বস্তু থাকে এতিয়া ধৰিলক মই এই গটে প্ৰিভিউটো মানে যাতে খেলি মেলি নহয় তাৰ কাৰণে যদি আমি ইয়াতে পেন্সিল এডাল যে দেখাইছে ইয়াতে যিমান প্ৰেছ কৰি দিও আপোনালোকে চাব ইয়াতে লগ হৈ যাব এতিয়া কোনো ধৰণৰ আপোনালোকে ইয়াতে একো কৰিব নোৱাৰে যদি এইটোত মই অফ কৰি দিও আপোনালোকে এইটোৰ বস্তুবিলাক ইউজ কৰিব পাৰিব গম পাইছে লকটোৰ কথাটো এতিয়া মই গটে অলপ বস্তু অলপ এৰেঞ্জ কৰি লও মই ইমেজ সাউন্ড এনেকে আনি লৈছো পুনৰবাৰ আনি ফেলে দেখিব পাৰে এটা ভিডিও আনি লৈছো ভিডিও এটা আনি লৈছো এতিয়া গম পালে বিন কিয় বনাই এই বিন বিলাক বস্তু বিলাক আপোনালোকে টেনচন লব নালাগে কাৰণ এইবিলাক কম্পিউটাৰত খোলা নাযায় সফটওয়্যাৰটোৰ ভিতৰত থাকিব প্ৰজেক্টটো ডিলিট কৰিলে আপোনালোকৰ এই ফোল্ডাৰ বিলাকত ডিলিট হৈ যাব এটো কৰা ডিলিট প্ৰেছ কৰি তাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰে সিকোয়েন্স আছে সিকোয়েন্স মানে কি আমি এডিট জিনটো ফৰমেটত কৰিম এটো সিকোয়েন্স বনাই মই এটা সিকোয়েন্স আজি বাৰু বনাই দেখাই দিছো প্ৰজেক্ট শৰ্টকাট ইয়াতে এডজাস্টমেন্ট লেয়াৰ কিয়ৰ প্ৰয়োজন হ'ব যদি মই এডজাস্টমেন্ট লেয়াৰত ইয়াতে যাই পিনে এইখিনিত যাই পিনে এডজাস্টমেন্ট লেয়াৰত ক্লিক কৰো এটা এডজাস্টমেন্ট লেয়াৰ আহিব ইয়াতে আপোনালোকে চাব ডিফল্ট এটা ৰিজল্যুশন আহিছে 12
1920 fps এইটোত আপোনালোকে এক্সচেঞ্জো কৰিব পাৰে এতিয়া এটা কথাটো হৈছে যে আমি ইয়াতে সিকুৱেন্স এটা এডিট কৰাৰ আগতে বনাব পাৰে যদি নবনায়ো আপোনালোকে ভিডিঅ'টো এনেকৈ আনি আপোনালোকে ইয়াতে ড্ৰেগ কৰিব পাৰে অটোমেটিক আপোনালোকৰ এটা সিকুৱেন্স ক্ৰিয়েট হৈ যাব এইখিনিত আৰু এই সিকুৱেন্সটো আপোনালোকে কি ফৰমেটত মানে বনোৱা হ'ল সেইটো বস্তুক চোৱাৰ কাৰণে ইয়াতে সিকুৱেন্স সেটিংস ইয়াতে যায় 19201080 ৰেজুলেশ্যনটো আপোনালোকে চাব পাৰে এতিয়া মই ধৰি লওক মেনুৱেলি আপোনালোকে সিকুৱেন্সবিলাক ক্ৰিয়েট কৰিব কৰাৰ কাৰণে কি কৰিব ইয়াতে প্ৰেছ কৰিব সিকুৱেন্সত যাব যাই পিনে ইয়াতে সেটিংসত যায় আপোনালোকে কাস্টম কৰি ল'ব কাস্টম আৰু ইয়াতে আপোনালোকে এফপিএছটো দিব মই 60 এফপিএছ দিলোঁ ইয়াতে ৱাইডত দিম 1080 1920 FPS 60 REC 709 বাকিখিনি চাব লগালগে ইয়াতে আপোনালোকে প্ৰজেক্টটো লিখি দিব ক্লাছ আপোনালোকৰ যি ভিডিঅ' ৰেণ্ডাৰ হ'ব সেইটো এইটো নামেৰে ৰেণ্ডাৰ হ'ব গতিকে ইয়াতে নামটো ভালকৈ লিখি ল'ব আৰু অ'কে কৰি দিম এটা সিকুৱেন্স আপোনালোকৰ ক্ৰিয়েট হৈ যাব মই ৰিল ফৰমেটত এটা সিকুৱেন্স এটা বনাই লৈছোঁ এতিয়া আপোনালোকে বিচাৰে যে আমি বেলেগ বেলেগ সিকুৱেন্স বনাম ৰাইট ক্লিক কৰিম নিউ আইটেমত যাম সিকুৱেন্সত যাম আপোনালোকে এনেকৈ অকণমান প্ৰেক্টিছ কৰি ল'ব তেতিয়া আপোনালোকে ইয়াতে ডিফল্টো আপোনালোকে বহুতখিনি ৰেজুলেশ্যন দেখিব পাৰে এনেকৈ সিকুৱেন্সবিলাক ইয়াতে বনাই পিনে মাল্টিপল সিকুৱেন্সত কাম কৰিব পাৰিব ইয়াতে চাব পাৰে দুটা সিকুৱেন্স হৈ গ'ল দুটাত আমি এডিট কৰি থাকিব পাৰোঁ এই দুটা ডিলিট কৰি দিছোঁ এতিয়া বস্তুটো প্ৰজেক্টৰ বিষয়ে জানিব গ'লে এইখিনি আৰু মিডিয়া ব্ৰাউজ ইয়াতে দেখিব পাৰে ইয়াতে ইয়াৰ দ্বাৰা আমি ডাইৰেক্ট কম্পিউটাৰ বস্তুবিলাক বিচাৰিব পাৰোঁ সেইটো প্ৰয়োজন নাই লাইব্ৰেৰীজ এইটো আপোনালোকৰ ক্ৰিয়েটিভ ক্লাউড আছে যদি ছাবস্ক্ৰিপশ্যন এডবত তেতিয়া এইটো বস্তু এক্টিভ কৰি লওক কাৰণ মোৰ প্ৰয়োজন নাই মই ক্লাউডত এনেও কাম নকৰোঁ ষ্টক ফুটেজতে কাম কৰোঁ ইনফৰমেশ্যন ইয়াতে চাব পাৰে ইফেক্টছ পেনেল এইটো বিষয়ে মই পিছত কৈ দিম নেক্সট ক্লাছটোত আৰু হিষ্টৰী ইয়াতে কালাৰ লেভেল এইবিলাক গোটেইখিনি আছে গোটেইখিনি মই কভাৰ কৰিম আজি মই এইখিনিৰ বস্তুৰ বিষয়ে ক'লোঁ আপোনালোকে এইখিনি বস্তু প্ৰেক্টিছ কৰি চাওক কি গোটেইখিনি ক্লিক কৰি চাওক আৰু যদি কিবা খেলি মেলি হয় উইণ্ডোজত যায় ৱৰ্কস্পেচত যায় আপোনালোকে লগে লগে ৰিছেট কৰি দিব আপোনালোকৰ লেআউটটো কম্পিউটাৰ প্ৰিমিয়াৰ পৰা এইটো বস্তু ঠিক হৈ যাব যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টোৰ লগত আপোনালোকে প্ৰেক্টিছ কৰাটো প্ৰয়োজন কাৰণ যদি প্ৰেক্টিছ নকৰে তেতিয়াহ'লে বস্তুবিলাক পাহৰি যাব আৰু বাৰে বাৰে মই কোৱাৰ দৰে ক্লাছবিলাক চোৱাৰ পিছত আপোনালোকে ক্লিক কৰি চাব বস্তুখিনি তেতিয়া কামত দিব আজিলৈ এইখিনিয়ে থেংক ইউ